নমস্কাৰ মাষ্টাৰনাছ কালেকশ্যনৰ এটা আনবক্সিং ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আনবক্সিং কৰাৰ আগতে ভিডিঅ' এটা এইকাৰণে কৰিছোঁ, ভিডিঅ' আৰু লাইভ অহাৰ সময়ৰ আগতে আপোনালোকে এই বস্তুখিনি চাই বুকিং কৰিব পাৰিব। কেইটামান বস্তু ৰিষ্টক হৈছে, কিছুমান নিউ ডিজাইন আহিছে, আপোনালোকে বুকিং কৰিব পাৰিব। এই যে ডিজাইনটো, ইয়াৰ ফটো এটা ওচৰত মই লগাই দিম, কিন্তু ডিজাইন আছিলে গম পাব, কাৰণ ৰেড কালাৰটো বহুতেই বিচাৰি আছিলে কাৰণে ৰেডটো ষ্টক আহি গৈছে, বনাব দিয়া গৈছিলে, আহিছে। এতিয়া আপোনালোকে ল'ব পাৰিব, ডিজাইনটো গম পাব। মাত্ৰ ৰেডত আহিছে, এইটো জনাই দিছোঁ। ইয়াৰ মূল্য আহিব 380 ৰুপিজ, 380 টকা দিয়া গৈছে, বিহু চেলতে আছিলে, আপোনালোকে লৈ ল'ব পাৰিব। বৰ ধুনীয়া এডাল গলপতা। তাৰ উপৰিও আৰু এটা বলমণি আহিছে, এইটো নতুন ডিজাইনৰ বলমণি আহিছে। এইটো হোৱাইট কালাৰৰ কাপোৰ আৰু ৰেড কালাৰৰ কম্বিনেশ্যনত বিৰাট ধুনীয়া লাগিব পিন্ধিলে। ইয়াৰিংছটো থাকিব এইটো। ইয়াৰে প্ৰাইচটো একদম নতুন হয়, মই খুলিছোঁ মাত্ৰ, প্ৰাইচটো চাই কিনে জনাব লাগিব। যদি ভাল লাগে আপোনালোকে সোনকালে বুকিং কৰিব বিচাৰিলে বুকিং কৰিব পাৰিব। বেক চাইডে টাৰ্চেল আছে। এইটো হৈছে নতুন ডিজাইন, ল'ব বিচাৰিলে ল'ব পাৰিব। মানে আগতীয়াকৈ দেখুৱাই দিছোঁ, যাতে আপোনালোকৰ যোনে আগতীয়াকৈ ল'ব বিচৰা হয় তেওঁলোকে বুকিং কৰি ল'ব পাৰিব। আৰু এই খাৰুটো ৰিষ্টক হৈছে, এই খাৰুটো বহুতে ভাল পাইছিলে। এই খাৰুটো ৰিষ্টক হৈছে 2.6ত বহুতে বিচাৰিছে। ইয়াতো 2.4 আৰু 2.6ত আহি গৈছে। বিৰাট ধুনীয়া হাতীমুখীয়া খাৰু, বহুত হেভি কালেকশ্যন হয়। আৰু ইয়াৰ যোৰা আহিব মাত্ৰ 150 ৰুপিছত দিয়া হৈছে। স্ক্ৰীনশ্বট লৈ ল'ব। এটা কপৌ দেখুৱাইছোঁ, এই কপৌটো পূৰা হেভি কপৌ আহিছে, বলমণিত থাকিব আৰু এনেকৈ টাৰ্চেল লুকত থাকিব। গ্ৰীণ আৰু হোৱাইট কম্বিনেশ্যনত আছে, বলমণি থাকিব, বেক চাইডে টাৰ্চেল থাকিব। ইয়াৰিংযোৰ ষ্টক হোৱা খুব এটা ডিমাণ্ডিং ছেট, এই ডুগডুগিটো বহুত বিচাৰি থকা এটা ছেট ৰিষ্টক হৈ গৈছে। 580 শ্বিপিং ফ্ৰী আছিলে। ইয়াৰিংযোৰ টপত আছিলে, এনেকৈ ইয়াৰিংযোৰ টপত আছিলে। যিসকলে ল'ব বিচাৰি আছিলে 580 শ্বিপিং ফ্ৰী। ৰাতিৰ ভিডিঅ' আপোনালোকে ক্লিয়াৰ নেদেখিব পাৰে, মাত্ৰ ৰিষ্টক হৈছে। যিহেতু আপোনালোকে বস্তুটো গমেই পাই আছে, আগতে দেখি আছে। 580 শ্বিপিং ফ্ৰী। প্ৰগ্ৰেমবোৰ এতিয়া হৈ থাকিব, আপোনালোকক বিহু নাচিবৰ কাৰণে ঢোল লাগিব। যিহেতু ঢোল আহি গৈছে, এনেকৈ বলমণি লগোৱা ঢোল বহুতে বিচাৰি আছিলে, এই ঢোলটো আহি গৈছে। ইয়াৰ কালাৰ ব্লেক, ৰেড ব্লেক এইবিলাকতো আহি গৈছে। ইয়াৰিংযোৰ থাকিব এইযোৰ। ভিডিঅ'ত দেখুৱাই হ'ব, যিসকলক আৰ্জেণ্ট লগা আছিলে আপোনালোকে বুকিংকো কৰি ল'ব পাৰিব। আৰু এটা ৰিষ্টক হোৱা কালেকশ্যন দেখুৱাইছোঁ, এইটো পূৰা হেভি ব্ৰাইডেল ছেট এটা হয়। মই ষ্টেটাছত দিওঁতেই শেষ হৈ গৈছে, মই পিন্ধি দেখুৱাম বাৰু, যিহেতু ভিডিঅ'ত দেখুৱাবই হোৱা নাই। এটা খুব ধুনীয়া ছানফ্লাৱাৰ ছেট আৰু পূৰা হেভি কালেকশ্যন হয়। এয়া ডিজাইনটো থাকিব এইটো, ৰাণীহাৰ হিচাপত পিন্ধিব পাৰিব। ভিডিঅ'ত আপোনালোকে পিন্ধি দেখিলে ভালকৈ বুজি পাব, কিন্তু যিসকলে ষ্টেটাছ চাই বুক কৰিছিলে, ষ্টক শেষ হোৱা বুলি কৈছিলোঁ, তেওঁলোকে নিশ্চয় এই ছেটটোৰ কেনেকুৱা হয় অনুমান কৰিব পাৰিছে, বুকিং কৰি ল'ব পাৰিব। এয়া প্ৰাইচটো ইয়াৰে 799 শ্বিপিং ফ্ৰী অফাৰ প্ৰাইচ।